কোন তুমি দেবদেব কন্যা সুন্দৰী পিতা জ্ঞাননেত্ৰ খুলি চোৱা একেবাৰ সন্মুখত সন্ধ্যা মই তনয়া তোমাৰ সন্ধ্যা সন্ধ্যা আলোক ছায়াৰ সেই চন্দ্ৰময় মোহিনী পিতা নোহোৱা কন্যা তুমি এই অপকাৰ পিতৃৰ হৃদয়ত উঠিছে আজি প্ৰেমৰ জোৱাৰ আহাই সুন্দৰী কন্যা তোমাৰ প্ৰেমস্পৰ্শে চিপাল কৰক মোৰ এই শুষ্ক হৃদয় হৌৱা নিৰ্জন স্থানত আলাপত মগন পিতা প্ৰাণৰ প্ৰেয়সী মোৰ সন্ধ্যাৰ সমে উত্তম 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 এই স্থানতেই কৰা হওক বানৰ পৰীক্ষা উত্তম এই স্থানতেই কৰা হওক আজি বানৰ পৰীক্ষা পিতা পিতা পৰম আনন্দকাৰী অনিল প্ৰভা বিচিত্ৰ সুবাস আনে কহিয়াই হিমদ্ৰেক তনুত দীপকৰ আভচেন দিছে ছটিয়াই হৌৱা পিৰিখত বিহগীৰ মধুৰ আলাপ বিচিত্ৰ ভাং মই দেখিছো চৌপাশে হে পিতা নকৰিবা চিন্তা তুমি কুসুম সজ্জিত নিমাদনে জুৰি তুমি দিয়া হৰখন পুষ্প ধনুষৰ পৰীক্ষাৰ হেতু প্ৰহাৰিলো মই কি কলা দে যি বানে দগ্ধ কৰে জিতেন্দ্ৰজনক সেই বান প্ৰসাৰিলা তুমি পিতৃৰ দেশত নহবনে কলুষিত পিতৃৰ যক নাই সংহা নকৰিবা চিন্তা তুমি দেৱ সত্যতা পৰীক্ষা মাথো এয়া পিতৃবাক্য দেৱ আৰু হয় যদি কিবা অথন্তৰ নকৰিবনে ক্ষমা পিতাই মোক নিজ পুত্ৰ বুলি নিজৰ দেৱ এয়া চোৱা পুনবাৰ উন্মাদনে জুৰি মোহন বান পিতৃৰ দেহলৈ মই কৰিছো নিক্ষেপ পৰীক্ষা হওক আজি দিব্য শক্তিৰ পিতা এয়া তই কাম কৰিলি পাছা মদন পহৰি মোহন বান মোৰ দেহলৈ অলক্ষিতে কাম ভাৱ মোৰ কৰিলি জাগ্ৰত ইমান সুন্দৰ এই প্ৰকৃতিৰ ৰূপ সগননি পুষ্প ফুলি উঠে হঠাৎ হৌৱা কিবা কৰি লুপ্ত আছে গগন মধ্যত চন্দ্ৰমাৰ কিৰণে আজি জ্যোতিৰ্ময় চৌপা মন্দাকিনীৰ মাজেৰে তুলি
তরঙ্গ বিকাল লাস্যময় গতিৰে গৈছে আগুৱাই যৌৱনৰ কুমকুম দেহত পুৱাই কোন তুমি দিব্যেব কন্যা সুন্দৰী পিতা জ্ঞান নেত্ৰ খুলি চোৱা একেবাৰ সন্মুখত সন্ধ্যা মই তনয়া তোমাৰ সন্ধ্যা সন্ধ্যা আলোক ছায়াৰ সেই চন্দ্ৰময় মোহিনী পিতা নোহোৱা কন্যা তুমি এই অপকাৰ পিতৃৰ হৃদয়ত উঠিছে আজি প্ৰেমৰ জোৱাৰ আহাই সুন্দৰী কন্যা তোমাৰ প্ৰেমস্পৰ্শে চিপাল কৰক মোৰ এই শুষ্ক হৃদয় নকৰিবা পিতা তেনে বাক্য উচ্চাৰণ বেদৰ গৰ্হিত এইটো নীতিৰ বিৰোধ পিতা কন্যাৰ হোমে কৰি মধু আলিংগন নাহানিবা কলংক পিতা পিতৃৰ নামত বুজাবা আৰু মোক তুমি একো ভিতৰ বচন পিতা অন্তৰে বিচাৰে মাথো কেৱল তোমাক নাই পিতা সুন্দৰী নাই পিতা নাই মোক তোমাৰ প্ৰেম আলিংগন নাচাবিবা কাক পিতা নাচাবিবা কাক কৰিছো অনুৰোধ সন্মুখত কন্যা মই ৰাজ্য তুমি নকৰিবা তুমি পাপময় বচন উচ্চাৰণ সুন্দৰী প্ৰিয়া লজ্জিত সমাজ কাললৈ দুৰ্যোগ নাৰাখিবা তুমি মোক তোমাৰ প্ৰেম আলিংগন অগণতা ৰক্ষা কৰা আলিংগন মোক তোমাৰ প্ৰজাপতি মই বিধিশ্ব কৰিল দৰ্শন হেৰুৱাই হিতাহিত জ্ঞান নিজ কন্যাৰ দেশলৈ পাপভাৱে আপুনি কৰিছে দৰ্শন চোৱা হে জগত পাখি কেনে ঘৃণিত কাৰ্যত লিপ্ত হ'ল স্বয়ং প্ৰজাপতি ধিক্কাৰ তব জিতেন্দ্ৰীয় ব্ৰত কামনাৰে সিক্ত তুমি কন্যাৰ প্ৰতি কোন তই কিয় মোৰ সভা কাৰ্যতে ঘটাইছ বিঘিনি প্ৰজাপতি নৰি যা তুৰন্তে এই কন্যাৰ বাবে অন্য কাৰোৰে সাক্ষাৎ মই নকৰো কামনা প্ৰজাপতি দগ্ধ হৈ কামনাৰ তীব্ৰ দাবানলৈ ৰুদ্ৰকো চিনিবলৈ তুমি কৰিছ অস্বীকাৰ যোৱা সন্ধ্যা তুমি অদূৰত লোৱাগৈ আশ্ৰয় ভাল মহাদেৱ প্ৰজাপতি সৃষ্টিৰ কৰ্ম এৰি তুমি যি কৰ্মতে লিপ্ত হলা তাৰ বাবে নিন্দিত হলা তুমি সৰ্বকাললৈ প্ৰজাপতি নিজ কন্যাৰ প্ৰতি কৰি আজি এনে অশুভ আচৰণ কাললৈ কুখ্যাতি ৰাখিলা ধৰাত ভংগ হল তব জিতেন্দ্ৰীয় ব্ৰত ভংগ হলে তব জিতেন্দ্ৰীয় ব্ৰত বহুবৰ শব্দৰ মাজেৰে মই কৰিলো বিচৰণ যোগেশ্বৰ হে যোগেশ্বৰ ক্ষমা কৰক অধমক ক্ৰোধানলে হেৰুৱাই হিতাহিত জ্ঞান কৰিলো আজি মই এনে অশুভ আচৰণ প্ৰজাপতি ইটো নহে স্বপ্ন
ইয়ে কি যথার্থ ঘটনা? ঘৃণিত করিলা আজি তুমি দেৱ সমাজক, যোগেশ্বৰ কলুষিত করিলা তুমি আজি পিতৃৰ পদ। যোগেশ্বৰ শুনা শুনা প্ৰজাপতি, বাতুলৰ প্ৰলাপতো গুঞ্জৰিত হব তোমাৰ কলংক কাহিনী। যোগেশ্বৰ শিৱ প্ৰজাপতি, যোগেশ্বৰ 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 এয়া মই কি কাম কৰিলো? অপদত্ত হেৰৌ পুত্ৰ মদন। ভাল ভাল গ্লানি ৰাখিলি তই আজি ধৰাৰ পক্ষত। অপপ্ৰয়োগ কৰি দেৱদত্ত হয় মহাপাপত মোক আজি কৰালি লিপ্ত। তোক আজি মই ক্ষান্ত হোৱা পিতা, ক্ষান্ত হোৱা। ক্ষমা কৰা পুত্ৰক তোমাৰ, ক্ষমা কৰা পুত্ৰক তোমাৰ।